মৰমৰ দশমমান শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল আমি কণ্টিনিউৱাছলি কৰি আছোঁ তো আজি ৰিভিজন 3 আমি ৰিভিজন 3 সমাধান কৰিম ইয়াৰ পূৰ্বতে মই ৰিভিজন 1 ৰিভিজন 2 দিলোঁ সো আশা কৰিছোঁ তোমালোকে বুজি পালা সো আজি ৰিভিজন 3 আমি সলভ কৰিম আৰু যদি তোমালোকে পোন প্ৰথমবাৰৰ বাবে মোৰ চেনেলত আহিছা চেনেল নিশ্চয়কৈ চেনেলটো সাবস্ক্ৰাইব কৰি দিবা সহজ ভাষাত মেথছবোৰ বুজিবৰ বাবে তোমালোকৰ লগত মই লগতে এনি টাইম আছোঁ সো আমি আজি ষ্টাৰ্ট কৰোঁ ৰিভিজন 3 লগতে তোমালোকে যদি ভিডিওবোৰ ভাল পোৱা নিশ্চয়কৈ লাইক আৰু কমেন্ট কৰিবলৈ নাপাহৰিবা তো প্ৰথম অংকটো আছিল মান নিৰ্ণয় কৰা আমি ইয়াত যিবিলাক আমি আগতে ঘাতৰ অংক বা পাৱাৰৰ অংকবোৰ কৰিছোঁ আমি তোমালোকে পূৰ্বৰ শ্ৰেণীত কৰিছা সো সেইবোৰ আজি আমি সলভ কৰিম তলৰ প্ৰতিটো সংখ্যা হিহঁতৰ মৌলিক উৎপাদকৰ ঘাতৰ পূৰণৰূপে প্ৰকাশ কৰা এইখিনি অংক দিয়া আছে ইয়াৰ বাকিখিনি আমি সম্পূৰ্ণখিনি অংকই আজি কৰি পেলাম সো কথাটো হ'ল তোমালোকে ভিডিওবোৰ স্কিপ নকৰিবা তোমালোকে ফাৰ্স্ট টু লাষ্ট তোমালোকে ভিডিওবোৰ কমপ্লিটলি চাবা আৰু কমপ্লিটলি চাই যদি গৈ থাকে এনেকৈ কৰি গৈ থাকিলে তোমালোকৰ কিন্তু মেট্ৰিকৰ ৰিজাল্ট ভাল হ'বলৈ কোনো ৰখাব নোৱাৰে ঠিক আছে তো আমি এটা সলিউশনলৈ আগবাঢ়ো আমি মান নিৰ্ণয় কৰা প্ৰথমটো অংক 11 কিউব আৰু দ্বিতীয়টো 2 * 10 to the power 3 বা 10 কিউব বুলিও আমি ইতিমধ্যে কৈ গৈছিলোঁ ইয়াক 11 কিউব বুলি ক'ব পাৰা 11 to the power 3 বুলি ক'ব পাৰা ইয়াত 10 কিউব বুলি ক'ব পাৰা 10 to the power 3 বুলি ক'ব পাৰা সো আৰু ইয়াতে আছে কি হাফ টু দি পাৱাৰ -5 তাৰপিছত এইটো -4 so -4 to the power -2 so এইখিনি হৈছে আমাৰ কোৱেশ্চন তো এই কোৱেশ্চনখিনি আমি এটা এটাকে সলভ কৰো তো 11 কিউব মানে তোমালোকে জানিছাই একেবাৰে সহজ 11 তিনটা পূৰণ হৈ আছে তিনটা 11 আমি পূৰণ কৰিব লাগে 11 জাৰ 121 লগতে into 11 so 1331 মানে এই 11 1 গুণে 11 টাই ককলিলে 1 11 আৰু 2 গুণে 22 1 23 আৰু 3 কলিলে 2 11 গুণে 11 আৰু 2 13 হৈ গল তাৰপিছত নম্বৰ 2 2 * 10 to the power 3 so 2 * 1000 10 to the power 3 মানে 10 কেটা আছে তিনটা 10 পূৰণ কৰিলে কিমান হ'ব 1000 2 * 1000 মানে 2000 হৈ গল আমাৰ आंसर এবাৰ 3 নম্বৰ হাফ টু দি পাৱাৰ 2 ভাগৰ একক কি বুলি কয় হাফ বুলি কয় কি কলো হাফ so half to the power -5 এতে পাৱাৰ কিমান আছে মাইনাসত আছে আচ্ছা এতিয়া এটা কাম কৰিম আমি এটুকে এটা ভাঙি পেলাই লিখো মানে 1 ৰ পাৱাৰ 5 হওক 10 হওক 100 হওক যিমানে নহওক 1 ৰ পাৱাৰ যিমানে নহওক আমি আনসাৰটো 1 এ পাম গতিকে আমি ওপৰটো 1 এ লিখিলো আচ্ছা এতিয়া তলত আছে কিমান 2 গতিকে 2 ৰ পাৱাৰ কিমান হ'ব ব্ৰেকেটটো উঠাই পেলাই লিখিলে 2 to the power -5 নহয় জানো এইবাৰ এটা কথা আমি পূৰ্বৰ ক্লাছত পূৰ্বৰ শ্ৰেণীত আমি শিকি আহিছো যে পাৱাৰ যদি তলত মাইনাস থাকে সেই পাৱাৰটো যদি আমি ওপৰলৈ সংখ্যাটো চেঞ্জ কৰি দিও তেতিয়াহলে পাৱাৰৰ যি মাইনাসটো মানে সেই মাইনাসটো প্লাছলৈ কনভাৰ্ট হ'ব এতিয়া চোৱা ইয়াতে 2 to the power 5 টো তলত আছিল মানে -5 ইয়াত ওপৰ যদি আমি এটা ওপৰত উঠানো বলে কেনেকৈ গম পালো কাৰণ এতিয়া 1 কত আছে ওপৰত আছে এবাৰ ইয়াৰ তলত 1 আহি গল মানে 1 টো তলত আহিলে আমি নিলিখো গতিকে 2 to the power 5 হৈ গল মানে আমি এই 2 to the power -5 টোক ওপৰত উঠাই দিলো আৰু পাৱাৰ যেতিয়া আমি তলৰ পৰা ওপৰলৈ নিউ তার সাইন অর্থাৎ চিনৰ কি হৈ যায় চেঞ্জ হয় মাইনাস হলে প্লাস প্লাস হলে মাইনাস গতিকে যেহেতু মাইনাস আছিল এটো কি হৈ গল প্লাস এটা 2 to the power 5 মানে দুই কেইটা পূৰণ হৈ আছে দুই পাঁচটা পূৰণ হৈ আছে পাঁচটা দুই পূৰণ কৰা 2 * 2 * 2 * 2 * 2 মানে 32 2 2 গুণ 4 2 গুণ 8 2 গুণ 16 2 গুণ 32 এবাৰ 4 নম্বৰ অংকটো -4 to the power -2 তো একে ইয়াত যেহেতু পাৱাৰটো চোৱা পাৱাৰ কি আছে -2 আছে তো আমি কি কৈছো উল্টা কৰি দিলে মানে হৰ লবত যাব লব হৰত আহিব হৰ আৰু লব তোমালোকৰ আশা কৰো বুজি পোৱা যে এতে আমি যদি এ ওপৰত লিখো বি যদি তলত লিখো তাৰ মানে এটো হ'ব লব ঠিক আছে এবাৰ হ'ব এটো হ'ব হৰ হল এবাৰ ইয়াৰ যদি এটা পাৱাৰ থাকে সে ধৰি লোৱা এটো পাৱাৰ দিয়া আছে -2 a by b whole to the power -2 এবাৰ যদি মই ইয়াতে b by a কৰি দিও ইয়াত যদি মই b by a কৰি দিও তেতিয়াহলে ইয়াৰ পাৱাৰটো -2 ঠাইত কি হৈ যাব 2 হৈ যাব উল্টা কৰি দিয়াৰ লগে লগে যেটো পাৱাৰ থাকে যদি মাইনাস থাকে প্লাছলৈ কনভাৰ্ট হয় সো উল্টা কেনেকা হল a টো ইয়াত ওপৰত আছিল ইয়াত a তলত আহিল ইয়াত b তলত আছিল b ওপৰত গল উল্টা হৈছে না নাই তাৰ -2 কি গল প্লাস হৈ গল এক্স্যাক্টলি ইয়াত কি হ'ব সো ইয়াত চোৱা ইয়াত -4 ৰ পাৱাৰ কে এই সন্মুখৰ -2 চাব না লাগে পাৱাৰত থকা -2 চোৱা কি আছে -2 আছে হে ইয়াতে -2 টোক যদি তললৈ আনো মানে 1 বাই যদি কৰি দিও তেতিয়ালে কি হৈ যাব +2 হৈ গল এতিয়া দেখি পালো কি যে -4 কেটা পূৰণ হৈ আছে দুটা গতিকে -4 * -4 মই তোমালোকক ভাঙি দেখুৱালো তো এই মাইনাসে পূৰণ কৰিলে কি হৈ যাব প্লাস আৰু 4 4 গুণ হৈ গল 16 গতিকে আনসাৰটো হ'ব 1/16 তলৰ প্ৰতিটো সংখ্যা হিহঁতৰ মৌলিক উৎপাদকৰ ঘাতৰ পূৰণ ৰূপে প্ৰকাশ কৰে তো আমি
এই যে অংকবিলাক দিছে প্ৰথমত দিছে 729 বিলাকক আমি কি কৰিব লাগে মৌলিক উৎপাদককৰণ হিচাপে ভাঙিব লাগে সো ইয়াৰ পূৰ্বৰ ভিডিঅ'বোৰত মই ইতিমধ্যে শিকাইছো যে মৌলিক উৎপাদকীকৰণ বা মৌলিক উৎপাদক হিচাপে কেনেকৈনো ভাঙে অৰ্থাৎ সৰু ভাগ হৰণ আমি কৰিলেই হৈ যায় 3 ৰে যদি হৰণ কৰো 3 2 গুণ 6 ইয়াতে 1 থাকি গ'ল 12 3 4 গুণ 12 ইয়াত 9 3 3 গুণ 9 আকৌ 3 ৰে কৰিলে 3 8 গুণ 24 আৰু 3 1 গুণে 3 সো নেক্সট কৰিলে কি 3 2 গুণ 6 8 কৰিলো দুবাৰ কৰিলো 3 2 গুণ 6 আছিল 8 কৰিলো 6 আৰু 2 বাকি থাকি গ'ল এই দুইটো আমি 2 2 1 21 ইয়াতে 1 ৰ আগত ধৰি লম তো 3 7 গুণে 21 এবাৰ আকৌ 27 কৰিলে 3 9 গুণ 27 3 3 গুণ 9 দেখা গ'ল যে 729 গৈ 3 কেইটা পালা 1 2 3 4 5 6 3 টু দি পাৱাৰ 6 তাৰ পিছৰ অংকটোত 3125 পাঁচৰে কৰিলো পাঁচৰে 30 কৰিলে 5 6 গুণ 30 হয় না 31 আছিল 30 কৰিলো তাৰ মানে এক বাকি থাকি গ'ল এই বাকি থকা 1 2 2 ৰ আগত মনে মনে ভাবি লম 1 2 2 12 সো পাঁচৰে 12 কৰিলে গ'ল দুবাৰ 5 2 গুণে 10 আছিল 12 কৰিলো 10 তাৰ মানে আকৌ 2 বাকি থাকি গ'ল 2 টো পাঁচৰ আগত মনে মনে ভাবি লোৱা 2 2 5 25 আৰু 5 5 গুণে 25 এবাৰ এই পাঁচৰে কৰিলে ইয়াত 62 আছে 5 12 গুণ ডাইৰেক্ট দি দিলো 12 গুণে 60 আছিল 62 কৰিলো 60 তাৰ মানে 2 বাকি থাকি গ'ল 25 5 5 গুণে 25 এবাৰ পাঁচৰে আকৌ 12 কৰিলে 5 2 গুণ 10 2 থাকি গ'ল 25 5 5 গুণ 25 আৰু শেষত 5 5 গুণ 25 পাঁচ কেইটা পালো 1 2 3 4 5 গতিকে 3125 ইজ ইকুৱেল টু আমি যেহেতু আমি যেটো পাৱাৰ আছে পাৱাৰ মানে ঘাত হিচাপে লিখিব দিছে গতিকে আমি কি লিখিলো 5 টু দি পাৱাৰ 5 এবাৰ 3600 তো 3600 ক যদি আমি কৰো 2 ৰে প্ৰথম যেহেতু শেষত কিমান আছে 0 শেষত 0 থাকিলে আমি সদায় কিহেৰে কৰিব লাগে 2 ৰে আৰু সৰুৰ পৰা স্টাৰ্ট কৰিব লাগে তোমালোকে ক'ব পাৰা যে যদি লাষ্টত 0 থাকে পাছেৰেও তো আমি হৰণ যায় আমি পাছেৰে কিয় আৰম্ভ নকৰিলো সদায় আমি ফেক্টৰাইজেচনৰ ক্ষেত্ৰত উৎপাদক ওলোৱাৰ ক্ষেত্ৰত মৌলিক উৎপাদক যেতিয়া উলিয়াম যেহেতু মৌলিক বুলি কৈছে সদায় সৰুৰ পৰাই আমি স্টাৰ্ট কৰিম গতিকে 2 যেহেতু এটা মৌলিক সংখ্যা 2 ৰ পৰা স্টাৰ্ট কৰিলো 2 18 গুণে 36 দুটা 0 আহি গ'ল 2 ৰে 18 গ'ল 9 বাৰ দুটা 0 আহি গ'ল 2 ৰে 9 গ'ল 2 4 গুণ 8 1 থাকি গ'ল 10 2 5 গুণে 10 আৰু শূন্য নামি গ'ল 2 ৰে 45 কিমান হ'ব 2 2 গুণে 4 2 2 গুণে 4 1 থাকি গ'ল 10 2 5 গুণে 10 এবাৰ 3 ৰে কৰিলে 3 7 গুণ 21 1 থাকি গ'ল 15 3 5 গুণ 15 3 2 গুণে 6 7 আছিল 6 হ'ল 1 থাকি গ'ল 15 3 5 গুণ 15 আৰু 5 5 গুণে 25 তো 3600 মানে কিমান হৈ গ'ল 2 টু দি পাৱাৰ 4 ইয়াত কিয় 2 টু দি পাৱাৰ 4 কাৰণ 2 কেইটা আছে 1 2 3 4 হৈ গ'ল আৰু 3 কেইটা আছে এটা দুটা আৰু 5 কেইটা আছে এটা দুটা গতিকে 3 টু দি পাৱাৰ 2 5 টু দি পাৱাৰ 2 আমি এনেকি লিখিব লাগিব আমাৰ কোৱেশ্চনত যেহেতু কৈছে যে ঘাতৰ পূৰণ ৰূপে প্ৰকাশ কৰা তো আমি প্ৰকাশ কৰিলো তাৰ পিছত একেবাৰে শেষত এটা অংক দিছিলে 108 into 192 তো 108 ক তোমালোকে এটো এক্সট্ৰাকে ভাঙি ইয়াত কৰিবা যে 2 5 গুণে 10 2 4 গুণে 8 2 2 গুণ 4 1 থাকিলে 14 2 7 গুণ 14 3 9 গুণ 27 3 3 গুণে 9 দেখা গ'ল যে কিমান 2 কেইটা আছে দুটা আৰু 3 আছে তিনিটা মানে 2 স্কয়াৰ 3 টু দি পাৱাৰ 3 অৰ্থাৎ 3 কিউব ঠিক আছে আৰু 192 ক যদি ভাঙা তেতিয়ালে 2 9 গুণ 18 1 থাকি গ'ল 12 2 6 গুণ 12 2 4 গুণ 8 1 থাকি গ'ল 16 2 8 গুণ 16 2 2 গুণ 4 2 4 গুণ 8 2 12 গুণে 24 2 6 গুণে 12 আৰু 2 3 গুণে 6 তেতিয়ালে 2 কেইটা হ'ল 1 2 3 4 5 6 2 হৈ গ'ল কেইটা 2 হৈ গ'ল 6টা আৰু 3 হৈ গ'ল সিঙ্গল এটা এতিয়া চোৱা যে আমি 2 টোটাল কেটা হল 108 আমি যেহেতু 108 আৰু 192 কি হৈ আছে পূৰণ হৈ আছে গতিকে এই দুটা পূৰণ কৰি যদি আমি লিখো তেনে 2 টোটাল কেটা হৈ গ'ল 2 ইয়াত আছে দুটা ইয়াত আছে 6টা টোটাল কেটা 2 এ 6 কিমান 8টা 2 টু দি পাৱাৰ 8 আৰু ইয়াত 3 আছে 3 1 আছে মানে এটা আছে 3 একে কেটা হৈ গ'ল 4টা আমি জানো পূৰণ হৈ থাকিলে পাৱাৰ বা যিবিলাক ঘাত থাকে ঘাতবিলাক যোগ হয় গতিকে এটো 2 টু দি পাৱাৰ 2 আৰু 2 টু দি পাৱাৰ 6 দুটা যোগ কৰি দিলে 2 টু দি পাৱাৰ 8 আৰু 3 ইয়াত তিনটা আছে আৰু এটা আছে হৈ গ'ল 3 টু দি পাৱাৰ 4 সো ছাত্ৰ-ছাত্ৰী সকল এয়া হৈ গ'ল আমাৰ 2 নং প্ৰশ্নৰ 4 নম্বৰ লকে आंसर এইবাৰ আমি সমাধান কৰিম 3 নম্বৰ অংকটো গতিকে 3 নম্বৰ অংকত কি দিছে সৰল কৰিবলৈ দিছে ইংৰাজীত যদি কও সিম্পলিফাই কৰিব দিছে সো ইয়াত -3 টু দি পাৱাৰ 2 -5 টু দি পাৱাৰ 2 হৈ গ'ল -3 টু দি পাৱাৰ 2 2 মানে কি এটো বৰ্গ সংখ্যা অৰ্থাৎ এটা মানে ধনাত্মক সংখ্যা অৰ্থাৎ পজিটিভ নাম্বাৰ দুইটো এটা ধনাত্মক সংখ্যা গতে পাৱাৰ যেতিয়া ধনাত্মক থাকে তাৰ কোএফিচিয়েন্ট অৰ্থাৎ সহগত ইয়াত সহগ কিমান বা যেটো আমাৰ ইয়াতে আমি কোএফিচিয়েন্ট আছে 3 বা যেটো সংখ্যা আছে সংখ্যাৰ আগত -2 মাইনাস যদি দুটা পূৰণ কৰো মাইনাস আছে প্লাস আৰু 3 3 গুণে 9 ঠিক তেনেকৈ ইয়াত মাইনাস আছে প্লাস আৰু 5 5 গুণে 5 5 গুণে কিমান হৈ যাব 25 সো এটো 5 5 jar 25 আৰু 25 9 গুণ কিমান হ'ব 25 7 গুণ 200 25 9 গুণ 225 225 ইয়াৰ आंसर হ'ব
তাৰপিছত এইটো 2 কিউব ইনটু 2 হোল টু দি পাৱাৰ 4 এতিয়া 2 কিউব মানে তিনিটা আছে আৰু 2 একো নাই মানে এটা 1 আছে তো আমি জানো যে পাৱাৰ বিলাক সদায় কি হৈ যায় আমি আগতে পাইছো তোমালোকক মই আসলতে অলপ মনত পেলাবৰ কাৰণে কৈ দিছো যে আমি এটা ফৰ্মুলা পাইছিলো a to the power m into a to the power n is equal to a to the power m plus n মানে পাৱাৰ দুটা কি হৈছে যোগ হৈছে তো এক্স্যাক্টলি ইয়াতো a to the power m মানে 3 আৰু ইয়াতে m মানে 2 a to the power n মানে 1 3 একে কিমান হৈ যাব 4 হৈ যাব অৰ্থাৎ 2 to the power 4 আৰু ওপৰত আৰু এটা 4 আছে হেতু 4 টো থাকি গল তো আলটিমেটলি আৰু এটা কথা জানিবা পাৱাৰৰ ওপৰত পাৱাৰ থাকিলে পাৱাৰ দুটা সদায় কি হৈ যায় পূৰণ হয় গতিকে 4 4 গুণে কিমান 16 2 to the power 16 এটা 2 to the power 16 মানে 2 কেইবাৰ পূৰণ হ'ব 16 বাৰ 2 16 বাৰ পূৰণ কৰি চাবা 2 পূৰণ 2 এনেকৈ 16 বাৰ যদি কৰি চোৱা তোমালোকে পূৰণ কৰি চাবা এদাৰ ক্যালকুলেটৰ মাৰি চাবা সো আলটিমেটলি এটো আহিব 65536 তো 2 to the power 16 এটো হ'ব আমাৰ ৰিজাল্ট আশা কৰো বুজি পাইছা কিবা নবুজিলে তোমালোকে কমেন্ট বক্সত কমেন্ট কৰি জনাবা আৰু প্ৰথমবাৰ যদি মোৰ চেনেলটোলৈ আহিছা তোমালোকে নিশ্চয়কৈ তোমালোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিবা কাৰণ প্ৰথমৰ পৰা একেবাৰে শেষ গণিতৰ শেষলৈকে মই তোমালোকক এনেকৈ অংকবোৰ দি যাম যেহেতু এবাৰ মেট্ৰিক দিবা তোমালোকৰ লগত মই এনি টাইম আছো গতিকে তোমালোকৰ এটা ভাল ৰিজাল্ট কামনা কৰিছো সো তোমালোকে ভালকৈ অংকবোৰ চাই যাবা ইয়াৰ পিছৰ অংকটো 2 to the power 0 3 to the power 0 4 to the power 0 সো ইয়াত এটা আমি কি লিখিছো এনিথিং টু দা পাৱাৰ 0 is equal to the power 0 is equal to হৈছে 1 যিকোনো সংখ্যাৰ পাৱাৰ যদি 0 হয় তাৰ ৰিজাল্টটো সদায় 1 হয় গতিকে 2 to the power 0 মানে 1 3 to the power 0 মানে 1 4 to the power 0 মানে 1 আৰু 1 গুটেই কেইটা পূৰণ কৰিলে এনসাৰটো 1 এই হ'ব গতিকে এটো আমাৰ হৈ গল নম্বৰ 3 কোৱেশ্চন আৰু নম্বৰ 3 এবাৰ 3 আমি 4 নম্বৰ অংকটোলৈ যাম সো ইয়াতে সোয়া কি লিখিছে 5/8 হোল টু দি পাৱাৰ -7 8/5 হোল টু দি পাৱাৰ -4 ইতিমধ্যে মই শিকাই গৈছো যে মাইনাস মানে পাৱাৰ যদি আমি চেঞ্জ কৰো বা যদি হৰ আৰু লবৰ স্থান পৰিৱৰ্তন কৰো সে ইয়াত 8 টো তলত আছিল 8 টো ওপৰত নিলু 5 টো ওপৰত আছিল 5 টো তললৈ আনিলু তেতিয়া হলে যেটো পাৱাৰটো মাইনাস আছিল কি হৈ যাব এটো প্লাস হৈ যাব হয়নে বাৰু কিবা নুবুজিলে লগে লগে কমেন্ট বক্সত কমেন্ট কৰি জনাবা এবাৰ ইয়াত আছে কি 8/5 এই উল্টা কৰি দিও 5/8 কৰি দিও যেটো -4 আছিল তাৰ জায়গাত কি হৈ যাব +4 হৈ গল এইবাৰ আমি এটা কাম কৰো ইয়াতে সোয়া 8 আমি এটো যদি পাৱাৰটো ভাঙি পেলাই লিখো ভাঙি পেলাই কেনেকে সে ধৰি লোৱা মই ইয়াত কেনেকে বুজাবৰ কাৰণে লিখি দিছো যে ইয়াতে যদি এনেকুৱা হয় a আছে তলত b আছে হোল টু দি পাৱাৰ ধৰি লোৱা 4 আছে ইয়াক আমি এক্সট্ৰা কে লিখিলে লিখিব পাৰো a to the power 4 b to the power 4 এক্স্যাক্টলি ইয়াতো যদি আমি এক্সট্রা লিখো তেতিয়ালে কি হ'ব 5 to the power 4 8 to the power 4 হৈ গল আচ্ছা এতিয়া ইয়াতে সো 8 ৰ পাৱাৰ কিমান আছে 7 টোক আমি কিমান লিখিম 7 টোক ভাঙি পেলাই যদি আমি এনেকেও লিখিব কাৰণ 4 এ 3 এ কিমান হয় 7 হয় না নহয় গতিকে 8 to the power 4 আৰু 8 to the power 3 হিচাপতো লিখিব পাৰো এনেকে লিখিলে আমাৰ কি সুবিধা হ'ব কাৰণ এই যে তলত 8 to the power 4 আছে নহয় এই 8 to the power 4 ৰ লগত এই 8 to the power 4 টো আমি কাটি দিব পাৰিম হেতু আমাৰ সুবিধা আৰু ইয়াত যেটো 5 to the power 4 আছে এই 5 to the power এটা 7 হ'ব লাগিছিল না নাই 7 নিলিখিবলৈ আমি ভাঙি পেলাই কি লিখিম 5 to the power 4 into 5 to the power 3 into 2 এনেকেও তোমালোকে দিব পাৰা into 5 to the power 3 তো 4 3 কিমান হৈ গল 7 হৈ গল এতিয়া এই 5 to the power 4 আৰু এই তলৰ 5 to the power 4 টো কাটি দিলু হৈ গল তো কি থাকি গল ইয়াত 8 to the power 3 থাকি গল আৰু তলত থাকি গল 5 to the power 3 সো ইয়াৰো পাৱাৰ 3 ইয়াৰো পাৱাৰ 3 দুইটাৰে পাৱাৰ 3 সো 8/5 হোল টু দি পাৱাৰ 3 সো 3 মানে কি 8 কেটা পূৰণ হৈছে 3টা 8 8 8 আৰু 5 কেটা পূৰণ হৈছে 3টা 5 5 5 সো 3টা 5 পূৰণ কৰিলে 125 3টা 8 পূৰণ কৰিলে 512 সো দিস ইজ আवर আনসার এবাৰ 4 নম্বৰ অংকলৈ আমি আহি গৈছো তলৰ সংখ্যাবোৰ তুলনা কৰা মানে তুলনা কৰিব দিছে কোনটো সৰু কোনটো ডাঙৰ ওকে সো 2 to the power 8, 8 to the power 2 সো 2 to the power 8 মানে দুই কেটা পূৰণ হৈ আছে 8টা 2 দুগুণ 4 4 দুগুণ 8 8 দুগুণ 16 16 দুগুণ 32 32 দুগুণ 64 64 দুগুণ হৈ যাব 120 আৰু 8 128 এনেকৈ গৈ থাকিলে আৰু 128 দুগুণে হৈ যাব 256 8 বাৰ যদি আমি 2 পূৰণ কৰো তেতিয়ালে 256 হৈছে আৰু 8 to the power 2 মানে 8 8 গুণ 64 তো দেখা গল যে 2 to the power 8 টো কি হৈছে ডাঙৰ আৰু 8 to the power 2 টো হৈছে কি সৰু সো আমি কিয় গম পালো ডাঙৰ আৰু সৰু ইয়াত 256 এটো কি হ'ল 64 টো সৰু তো তাৰ মানে 2 to the power 8 টো ডাঙৰ আৰু 8 to the power 2 টো সৰু সো ইট ইজ গ্রেটার দেন এটো গ্রেটার দেনৰ চিন নিফালে এটো ডাঙৰ এটো সৰু আমি চিনটো দি দিলু এবাৰ 4 1 হৈ গল এবাৰ 4 2 সো 4 2 টো স্পষ্ট সোয়া ইয়াতে কিমান আছে 2.7 ইয়াত কিমান আছে 1.5 তাৰ মানে কোনটো ডাঙৰ ইয়াত 2 আছে ইয়াত 1 আছে
এইটোৰ পিছত পইণ্ট আছে আৰু পিছত পইণ্ট আছে, আল্টিমেটলি এইটো ডাঙৰ। আচ্ছা, এবাৰ পাৱাৰটো চোৱা, ইয়াত 10ৰ পাৱাৰ কিমান 8, ইয়াত 10ৰ পাৱাৰ কিমান 12, আল্টিমেটলি এইটোও ডাঙৰ এইটোও ডাঙৰ, তাৰমানে এই গোটেই সংখ্যাটোৱে কি হৈ যাব ডাঙৰ। চ' 2.7 into 10 to the power 12 ইজ গ্ৰেটাৰ দেন এইফালৰ এই সংখ্যাটো হৈ গ'ল। এইটো আমাৰ তুলনা কৰিলোঁ, কোনটো ডাঙৰ কোনটো সৰু দেখুৱাই দিলোঁ। এইবাৰ আহি গ'লো আমি তাৰ পিছৰ অংকটো, 5 নম্বৰ অংকটো। তলৰ ফলাফলবোৰৰ ধনাত্মক সূচকেৰে প্ৰকাশ। ধনাত্মক সূচক মানে কি ঘাত। চ' এতিয়া ধনাত্মক মানে পজিটিভ, মাইনাছত দেখাব নোৱাৰোঁ, হ'ব। তো এইটো চব প্ৰথমতে মাইনাছত দেখুওৱা আছে, 2 to the power -3, -7 to the power -3, মাইনাছত দেখালে আমাৰ নহ'ব, উল্টাই দিয়া ইয়াক, 2 to the power 3 যদি উল্টাই দিওঁ কিমান হ'ব, 1/2 to the power 3, এই মাইনাছটো নাইকিয়া হৈ গ'ল। আচ্ছা, ইয়াত -7 আছিলে, এইটো নাইকিয়া কৰিব নালাগে, এইটো মাইনাছ নাইকিয়া কৰিব লাগে। চ' ইয়াক উল্টাই দিয়া, -7টো তললৈ আহি গ'ল, 2 to the power 3 হৈ গ'ল, হৈ গ'ল। চ' এতিয়া আমি কি কৰিব লাগিব চোৱা, এতিয়া -7ৰ পাৱাৰ কিমান 3, 2ৰ পাৱাৰ কিমান 3, দুইটাৰে পাৱাৰ যদি 3, তেতিয়াহ'লে এই দুটা কি কৰিব পাৰোঁ আমি, মানে 2 7 যাৰ এই দুটা আমি পূৰণ কৰি দিব পাৰোঁ। তো 2 7 গুণে কিমান আহিব, -14, মাইনাছে প্লাছে মাইনাছ, 2 7 গুণে 14, আৰু পাৱাৰটো 3 হৈছে, গতিকে 3 মানে কিউব হিচাপে থাকি গ'ল। এইটো আমি এতিয়া পাৱাৰটো কিহত আহিছে, প্লাছত আহিছে, গতিকে এইটো হৈ গ'ল আমাৰ ধনাত্মক হিচাপত আমি পাৱাৰটো দেখুৱাই দিলোঁ। মাইনাছত আহিব নোৱাৰিব, কিন্তু এইটো মাইনাছত আহক, কথা নাই, পাৱাৰটো কিহত আহিছে, প্লাছত, এইটো লাগে আমাক। অ'কে, তাৰপিছৰ অংকটো চোৱা, -3 হোল টু দি পাৱাৰ -4 আৰু ইনটু 5/3 হোল টু দি পাৱাৰ -4, ঠিক আছে। এতিয়া চোৱা, এই যে -4 আছিল তাক আমি উল্টাই দিলোঁ, -3 টু দি পাৱাৰ -4 আছিল নাই, 1/, কৰি দিলোঁ, 1/, উল্টা কৰা মানে চ' আকৌ এবাৰ বুজাই দিছোঁ, চোৱা ইয়াক উল্টা কৰিব লাগে, কেনেকৈ লিখিম, 1/a, হয়নে নহয়। গতিকে ইয়াক যদি উল্টা কৰিব লাগে তেতিয়াহ'লে কি লিখিম, 1/-3 টু দি পাৱাৰ 4, ইয়াত কি আছিলে মাইনাছ আছিলে, ইয়াত কি হৈ গ'ল প্লাছ। অ'কে, এইটোতো একেবাৰে চিম্পল, মই ইতিমধ্যে তোমালোকক শিকাই গৈছোঁ যে a/b যদি ওপৰত ধৰি লোৱা -2 আছে, উল্টা যদি কৰি দিওঁ b/a যদি কৰি দিওঁ, তেতিয়াহ'লে -2 ঠাইত কি হৈ যাব, +2 হৈ যাব, হ'ব। চ' এইটো আমি কি কৰি দিলোঁ, উল্টাই দিলোঁ, 5 তললৈ গুচি আহিলে, 3টো ওপৰলৈ গুচি গ'ল, আৰু এইটো মাইনাছটো নাইকিয়া হৈ গ'ল, গতিকে আৰু ভাঙি দিলে এইটোৰ পাৱাৰো 4, এইটোৰ পাৱাৰো 4। চ' আল্টিমেটলি চোৱা, এইটো -3 টু দি পাৱাৰ 4, এইটো ওপৰত আছে +3 টু দি পাৱাৰ 4। তো এই মাইনাছটো নাইকিয়া হৈ যাব, কিয় নাইকিয়া হৈ যাব, মাইনাছৰ ওপৰত পাৱাৰ কিমান আছে, 4, কেইটা মাইনাছ হ'ব, তেতিয়াহ'লে 4টা মাইনাছ, মাইনাছে প্লাছ, মাইনাছে প্লাছ, তাৰমানে আল্টিমেটলি কি হৈ গ'ল, প্লাছ হৈ গ'ল, এই মাইনাছটো আমাৰ কি হৈ গ'ল, উঠি গ'ল, মানে 3 টু দি পাৱাৰ 4। এতিয়া এই 3 টু দি পাৱাৰ 4ৰ লগত এই 3 টু দি পাৱাৰ 4টো আমি যদি কাটি দিওঁ, তেতিয়াহ'লে 1/5 টু দি পাৱাৰ 4 থাকি গ'ল, আৰু প্লাছত আহিলে এনচাৰটো, গতিকে এইটোৱে আমাক লাগে। দিছ ইজ আৱাৰ আনচাৰ অফ question number 5. Now we were just continuing to question number 6. So এইটো হৈ গ'ল আমাৰ 6 নম্বৰ অংক। 6 নম্বৰ অংকত দিছিলে তলৰ সংখ্যাবোৰ প্ৰামাণিক ৰূপত লিখা, ইংৰাজীত কোৱা হয় সাইন্টিফিক। কি বুলি কৰো, সাইন্টিফিক, প্ৰামাণিক, অসমীয়াত প্ৰামাণিক বুলি কয়। তো কেনেকৈ কৰিম, এই যে অংকটো দিয়া আছে 343,000 নহয় জানো, 4টা 0 দিয়া আছে। চোৱা, প্ৰথম পইণ্টত মই কেইটামান পইণ্ট লিখিছোঁ, কি লিখিছোঁ, শেষত থকা শূন্যবোৰ 10ৰ পাৱাৰত লিখা, মানে শূন্য কেইটা আছে লাষ্টত, 1 2 3 4টা আছে। চ' আমি কি লিখি দিম, 10 টু দি পাৱাৰ 4। অ'কে, আচ্ছা, বাকী 343টো প্ৰথমতে এবাৰ লিখি লোৱা। এতিয়া কথাটো হ'ল, নেক্সটৰ পইণ্টটো হৈছে, এই যে পইণ্ট এটা ক'ৰ পৰা আহিল, চ' আমি ইয়াত লিখি দিছিলোঁ যে বাওঁফালৰ পৰা ঠিক এটা শূন্য বাদ দি, মানে শূন্য ধৰিলে নহ'ব, ঠিক এটা অংকৰ পাছতেই দশমিক আনিব লাগে। চ' ইয়াততো কোনো দশমিক নাছিল, আছিল জানো, নাই, তেতিয়াহ'লে ইয়াত দশমিক এটা আমি লৈ আহিলোঁ। তো দশমিকটো লৈ যে আহিলোঁ, কেইটা সংখ্যাৰ আগলৈ আনিলোঁ, এটা 2টা অংকৰ আগলৈ লৈ আহিলোঁ। আৰু যদি আগলৈ আনা, তেতিয়াহ'লে কেইটা ঘৰৰ আগলৈ আনিছোঁ, 2টা, গতিকে 10 টু দি পাৱাৰ 2 হ'ব। যিমান ঘৰ আগলৈ আহা 10 টু দি পাৱাৰ সিমান ঘৰ পাৱাৰ হ'ব। 2 ঘৰ আগলৈ আনিছোঁ নহয়, 2 দিব লাগিব, হৈ গ'ল। চ' এইটো ছেম টু ছেম থাকি গ'ল। আৰু এইটো এতিয়া চোৱা, 10 টু দি পাৱাৰ 4 আৰু 10 টু দি পাৱাৰ 2 পাৱাৰ কি হয়, যোগ হৈ যায়। কেতিয়া যোগ হয়, যদি তাৰ চলকবোৰ একেই থাকে। এইটো 10 10 আছে, চ' 10 টু দি পাৱাৰ 4 2 6 হৈ গ'ল। তো এইটো হৈ গ'ল আমাৰ আনচাৰ। গতিকে সাইন্টিফিক কৰিবৰ কাৰণে আৰু 2টা নিয়ম আছে, যে দশমিক যিমান ঘৰ আগুৱাই সিমান সংখ্যক 10ৰ পাৱাৰ বাঢ়ে। তো আমি আগুৱাইছোঁ, পাৱাৰটো বাঢ়িছে, হয়নে বাৰু, ইয়াত পাৱাৰটো কিমান হৈ গ'ল, 2 হৈছে। আৰু দশমিক যিমান ঘৰ পিছুৱাই সিমান 10ৰ পাৱাৰ কমে। তো ইয়াৰ পৰৱৰ্তীত আমি এই কথাটো বুজাই দিম। এতিয়া এইটো আছে, এটা ডাঙৰ সংখ্যা এটা দিছে, হয়নে। এই অংকটো একদম ইজিলি কৰিবৰ কাৰণে কি কৰিম, এই লাষ্টত থকা চোৱাদে মাজত 0 থাকিলে নধৰিবা, কিন্তু ইয়াত এটা 4 আছে নে নাই, 4ৰ পাছত আৰু কিবা বেলেগ নাম্বাৰ, 0ৰ বাহিৰে বেলেগ নাম্বাৰ আছে নেকি, নাই, অনলি 0। গতিকে 0 কেইটা কাউণ্ট কৰা, 1 2 3 4 5 6 7, মানে 10 টু দি পাৱাৰ 7, এই 0ৰ কাম খালাছ। এতিয়া 7004, এই 7004টো ইয়াত আহিলে, হৈ গ'ল। এতিয়া চোৱা, আমি দশমিক কেই ঘৰ আগলৈ আনিছোঁ, 1 ঘৰ 2 ঘৰ 3 ঘৰ আগলৈ আনিছোঁ নাই,
দশমিক আগলৈ আনিলে পাৱাৰ বাঢ়ে সো 10 টু দি পাৱাৰ 3 এটো তো আগৰ পৰাই 7 আছিল এটা 10 টু দি পাৱাৰ 3 হৈ গল সো মিলিল 10 10 সো 10 টু দি পাৱাৰ 3 কিমান হৈ গল 10 টু দি পাৱাৰ 10 গতিকে आंसर হ'ব 7.004 ইনটু 10 টু দি পাৱাৰ 10 হৈ গল এতিয়া তাৰ পিছৰ অংকটো তো এটো আমি কি কৰিব দিছে এটো সোয়া এটা অলপ বেলেগকে দিছে এইবাৰ 0 সোয়া পয়েন্ট আগতেই 0 অথনিৰ পৰা আমি যিবোৰ পাইছিলো হেখৰ ফালে 0 আছিল হয়নে বাৰু এবাৰ কিন্তু দশমিকৰ পাছতে 0 বিলাক দিয়া হৈ আছে 1 2 3 4 5 6 7 8 কেটা ঘৰ আছে 1 2 3 4 5 6 7 8টা ঘৰ কিন্তু আমি দশমিক কেটা ঘৰ আমি অথনি আগুৱাইছিল এবাৰ পিছুৱা আমছা দশমিকটো ক'ত আছে ইয়াত আছে তো এবাৰ আমি কি কৰিম পিছুৱা মানে এঘৰ দুঘৰ তিনি ঘৰ চাৰি ঘৰ পাঁচ ঘৰ ছয় ঘৰ সাত ঘৰ এই 1 পিছতে আমি পইণ্টটো দিম যদি সাত ঘৰ পিছুৱাইছো মই কৈছিলো দশমিক আগুৱালে কি হয় আগুৱালে পাৱাৰটো বাঢ়ে যদি পিছুৱাই দিও তেতিয়ালে পাৱাৰটো কমা মানে কি মাইনাস গতিকে এটো হুসুৱা এই যে 1.5 এটো দিলু আৰু ইয়াতে 10 টু দি পাৱাৰ কি গল কিমান ঘৰ পিছুৱালো এঘৰ দুঘৰ তিনি ঘৰ চাৰি ঘৰ পাঁচ ঘৰ ছয় ঘৰ সাত ঘৰ গতিকে 10 টু দি পাৱাৰ -7 বুজি পালা আচ্ছা ইয়াৰ পিছত এইটো অংক দিয়া আছে সো এই অংকটো আমি কি লিখিলো ইয়াতো সোয়া দশমিকৰ পিছত 0 বিলাক আগতেই আছে 1 2 3 4 আৰু এটা ঘৰ আমি পাঁচটা ঘৰ কি কৰিম পিছুৱাই দিম পাঁচটা ঘৰ পিছুৱা মানে পইণ্টটো ক'ত বহিব 1 ৰ পিছত বহুৱাইছো নে 1 ৰ পিছত আমি বহুৱাইছো কেই ঘৰ পিছুৱালো 5 ঘৰ গতিকে পাৱাৰটো পিছুৱালে কি হয় মাইনাস হয় 10 টু দি পাৱাৰ -5 হৈ গল আমাৰ আনসাৰ এইবাৰ তাৰ পিছৰ অংক তলৰ সংখ্যাবোৰ সাধাৰণ ৰূপত প্ৰকাশ কৰা তো সাধাৰণ ৰূপত প্ৰকাশ কৰিবলৈ দিছে মানে এটো কিন্তু সাইন্টিফিকত দিয়া হৈ আছে তো আমি কি কৰিব লাগে সাধাৰণ ৰূপত নিব লাগে কেনেকে নিম তো সাধাৰণ ৰূপত নিবৰ কাৰণে প্ৰথম চৰ্ত হল পইণ্ট দশমিক থাকিব নোৱাৰিব কি কলো সাধাৰণ ৰূপত নিবৰ বাবে দশমিক থাকিব নোৱাৰিব দশমিকটো কি কৰিম আমি এটা এটো আছে পিছলৈ নিব লাগিব 1 2 3 4 পিছলৈ নিয়া মানে অথনি কৈছো আমি কি হয় মাইনাস হয় কে ঘৰ পিছলৈ আহিছে 4 ঘৰ গতিকে 10 টু দি পাৱাৰ -4 এতিয়া চাবা এটো 10 আৰু 10 মিলি আছে সো 9 ৰ পৰা 4 গুছি গলে 10 টু দি পাৱাৰ 5 এটা যিমানটো সংখ্যা আছে তাৰ লগত 10 ৰ পাৱাৰ কিমান 5 গতিকে কেইটা 0 লাগি গল 5টা 0 লাগি গল বাস অংক শেষ সো এটো কি কৰি দিলু আগত আমাক প্ৰথমত দিছিলে সাধাৰণ এটা সংখ্যা দিছিলে তাক আমি সাইন্টিফিক কৰিব লাগে এবাৰ সাইন্টিফিকত কৰি দিয়া আছে আমি সাধাৰণ সংখ্যালৈ লৈ যাব লাগে এনেকে নিব লাগিব যদি কিবা নবুজা থাকিল কমেন্ট কৰিবলৈ নাপাহৰিবা এবাৰ 2 নম্বৰ অংকটো দিছে 3.02 ইনটু 10 টু দি পাৱাৰ -6 তো আমি পুনছাতে কি কৰিলো এই দশমিকটো আমি পিছুৱাই দিম কেই ঘৰ পিছুৱাম দুঘৰ পিছুৱাম 10 টু দি পাৱাৰ -6 অলৰেডি আছে দুঘৰ পিছুৱালো গতিকে আকৌ -2 তে -6 আৰু -2 কিমান হ'ব -8 এতিয়া প্ৰশ্নটা আহি গল এতিয়া আমি প্লাসত থাকিলে আমি কি কৰো এটো প্লাসত আছিল নহয় জানো প্লাসত থাকা কাৰণে যিমানটা মানে 10 যিমানটা আছে হিমানটা শূন্য লাগি গল এইবাৰটো এটা প্লাসত নাই মাইনাসত আছে এইবাৰ কি হ'ব এইবাৰ 0 গেটা কিন্তু ক'ত হ'ব পিছলে না লাগে আগলে লাগিব তে কিমান ঘৰৰ আগত 8টা ঘৰৰ আগত তে 8টা ঘৰ বুলি গলে অলৰেডি 3টা ঘৰ আছে এটা দুটা তিনটা এটো এটা দুটা তিনটা আৰু কেটা ঘৰ লাগিব 8টা তিনটাটো হৈ গল আৰু আমাক কেটা ঘৰ লাগে 5টা গতিকে 1 2 3 4 5টা শূন্য বহুৱাই তাৰ আগত আমি কি দিব লাগিব পইণ্ট দিব লাগিব আৰু পইণ্টৰ আগত যদি একো না থাকে আমি এনি এটা 0 দিব পাৰো গতিকে এইটো আমাৰ হ'ব আনসাৰ দিস ইজ কমপ্লিটেড নম্বৰ 6 আশা কৰিছো তোমালোকে বুজি পাইছা সো কমেন্ট কৰিবলৈ নাপাহৰিবা এবাৰ আমি আহিলো 8 নম্বৰ অংকটোই 8 নম্বৰ অংক এম নিৰ্ণয় কৰা যাতে তো ইয়াত এটা শর্ত দিয়া আছে চাবা দেই -3 টু দি পাৱাৰ m + 1 into -3 to the power 5 is equal to -3 to the power 7 এটো আমাৰ কোৱেশ্চন হয় দেই এটো আমাৰ কোৱেশ্চনত দিয়াই হৈ আছে তো ইয়াৰ পৰা আমি m ৰ মান উলিয়াব লাগে তো কেনেকৈ উলিয়াম আচ্ছা ওকে তো এটো যেনেকুৱা আছিল সেম লিখা -3 to the power m + 1 -3 to the power 5 এটো ইয়াত আছিল ন সেম লিখিলো এটো ইজ ইকুৱেল টু দিলো এতিয়া আহিব মেইন মানে হেৰিটো টেকনিক টু তো ইয়াতে কিমান আছিল 5 আছিল ন তো আমি এটো লিখিম এটা -3 এটো -3 এটো 7 আছিল গতিকে আমি ইয়াত 5 লিখি লম আৰু ইয়াত 5 লিখা মানে কিমান লিখিব লাগিব 2 কাৰণ 5 2 কিমান 7 এই যে টু দি পাৱাৰ 7 টো আছিল ভাঙি পেলাই এনেকে লিখিলো ইয়াৰ লিখিলে কি লাভ হ'ব ইয়াৰ লিখিলে লাভ এইটোৱে হ'ব যে আমি এইটো আমাৰ যেনেকুৱা আছিল তেনেকুৱা এটা পাতি দিলো এটো সোয়া এটো পাতি দিলো ঠিক আছে কিন্তু এই যে -3 টু দি পাৱাৰ 5 আছে আৰু সমান চিহ্নৰ ইফালে -3 টু দি পাৱাৰ 5 আছে দুই ফালৰ পৰা এটো কি কৰি দিলো নাইকিয়া কৰি দিলো কাটিব পাৰা আমি নাকাটো নাইকিয়া কৰি দিলো ইফালৰ পৰা এটো নাইকিয়া কৰি দিলো ইফালৰ পৰা এটো নাইকিয়া কৰি দিলো তে কি থাকি গল -3 টু দি পাৱাৰ 2 হৈ গল এইটো আমাৰ আহি গল
এতিয়া আকৌ সোঁফাল আৰু বাওঁফাল তুলনা কৰা চোৱা ইয়াতে আমাক -3 আছে চলক ইয়াতো -3 আছে চলক এই -3 চলকবিলাক নাইকিয়া কৰি পেলোৱা হ'ল কি থাকিব তেনেহ'লে ইয়াৰ ঘাত কিমান m+1 এইটো m+1 থাকি গ'ল এইফালৰ এইটো নাইকিয়া কৰি দিলো ঘাত কিমান 2 গতিকে m+1 কিমান পালো 2 এবাৰ m টো জাগাত থৈ দিয়া 1 টো যদি আমি সোঁফালে গুচি যায় তেতিয়া কিমান হ'ব 2 - 1 আৰু 2 ৰ পৰা 1 গলে কিমান গ'ল 1 গতিকে m m ৰ মান কিমান পাই গ'লো 1 এইটো আমাক উলিয়াবলৈ দিছিলে এবাৰ 9 নম্বৰ অংকটো তলৰ প্ৰতিটো প্ৰশ্নৰ কাৰণে 4টা উত্তৰ লিখা দিয়া আছে শুদ্ধ উত্তৰটো লিখা 3 টু দি পাৱাৰ -3 ৰ মান কিমান হ'ব উল্টাই দিলে এইটো 1/3 টু দি পাৱাৰ পাৱাৰটো প্লাস হৈ যাব 1/3 টু দি পাৱাৰ 3 গতিকে শুদ্ধ উত্তৰটো হ'ব এইটো নম্বৰ 3 টো তাৰ পিছত 2/3 হোল স্কয়াৰৰ মান হ'ব সো 2/3 তো 2/3 টো যদি উল্টা কৰি দিতে কি হ'ব 3/2 হ'ব নে নহব আৰু এই পাৱাৰটো কি হ'ব মাইনাস আহি যাব এইটো চোৱা 3/2 পাৱাৰটো মাইনাস আহি গ'ল গতিকে শুদ্ধ উত্তৰটো হ'ব 3 আচ্ছা তাৰ পিছত এবাৰ -2/3 হোল টু দি পাৱাৰ 4 ৰ মান কিমান তো -2/3 এই -2 টো মাইনাস হিচাপে থাকিব ইয়াক যদি আমি উল্টাই দিও তেতিয়ালে আচ্ছা উল্টাব না লাগে 2 টু দি পাৱাৰ 4 মানে কিমান 2 কেইটা পূৰণ হ'ব 2 হ'ব 4টা বা ইয়াত -2 আছে না নাই গতিকে -2 কিমান হ'ল -7 সে প্লাস -7 সে প্লাস মানে -2 নাই কি হৈ গ'ল আৰু 2 2 গুণ 4 4 2 গুণ 8 8 2 গুণ 16 টোটাল 16 হ'ল আৰু এই তলত এইটো যে 3 আছিল 3 টু দি পাৱাৰ 4 মানে কিমান 3 টু দি পাৱাৰ 4 মানে 3 4টা পূৰণ হ'ব 3 3 গুণ 9 9 3 গুণ 27 27 3 গুণ 81 এটো 81 হৈ গ'ল তো আমাৰ ওপৰত কিমান আহিব 16 তলত কিমান আহিব 81 মাইনাস থাকিবনে মাইনাস আছে নে -2 এই যে মাইনাস আছিল -2 নাই কারণ এর 16 হে গতিকে শুদ্ধ উত্তৰটো হ'ব এইটো 2 এবাৰ একেবাৰে শেষত ই নম্বৰটো দিয়া আছিল d = 0000 4টা 64 ৰ প্ৰামাণিক ৰূপ অৰ্থাৎ সাইন্টিফিক ৰূপত লিখিব লাগে তো আমি জানো এইটো 0 টো ক'ত আছে আগত আছে আমি পয়েন্ট কে ঘৰ পিছত নিম 1 2 3 4 5 5 ঘৰ পিছত নিয়া মানে কি হৈ যাব 5 ঘৰ পিছত নিয়া মানে 10 টু দি পাৱাৰ -5 হ'ব নে নহব এইটো সোয়াজ আমি কৰি দেখুৱাইছো এই 2 পয়েন্ট প্ৰথমটো হ'ব ইয়াতে লিখিছো এইটো সোয়া ডাইৰেক্ট আমি লিখি দিছো যে ইয়াতে 6.4 হৈ গল আৰু 5 ঘৰ যেহেতু পিছুৱালে কি হয় পাৱাৰ মাইনাসত হয় গতিকে আমাৰ শুদ্ধ উত্তৰটো হ'ব এইটো তাৰ পিছত দিছিলে একেবাৰে শেষত 2.03 * 10 টু দি পাৱাৰ -5 ৰ মানটো কি হ'ব এইটো মান মানে এইটো সাইন্টিফিকত দিয়া আছে তাৰ জেনাৰেল মান লিখিব লাগে জেনাৰেল মান লিখিবলৈ যাওঁতে এইটো সোয়া 2.03 * 10 টু দি পাৱাৰ -5 সো আমি কি কৰিলো পয়েন্টটো দুঘৰ পিছুৱাই দিলো দুঘৰ পিছুৱা মানে কেইটা 10 টু দি পাৱাৰ -2 হ'ব নে নহব আচ্ছা এটা -5 আগৰে পৰা আছিল তো -5 আৰু -2 কিমান -7 হৈ গল এটা 7 হলে টোটাল কে ঘৰ আগত 0 আহি যাব বা পয়েন্টটো কে ঘৰ আগত আহিব টোটাল 7 ঘৰ আগত তে 1 2 3 3 ঘৰ তো আগৰ পৰাই আছিল না নাই আৰু 4 ঘৰ লাগে তো 4টা শূন্য বহাই দিয়া 1 2 3 4 মাইনাসত থাকিলে আমি 0 টো আগুৱাই দি পয়েন্ট আগত বহাব লাগে এটো পয়েন্ট বহালো সো হৈ গল আৰু পয়েন্টৰ আগত একো নাথাকিলে 0 সো সতসে গল আমাৰ এটো হৈছিল ৰিভিজন 3 সো ৰিভিজন 3 কমপ্লিট আশা কৰো তোমালোকে বুজি পাইছা আৰু তোমালোকে এটা কাম নকৰা তোমালোকে শেয়াৰ নকৰা তোমালোকে লগৰ বন্ধু বান্ধৱী কাৰণ সোয়া মেট্ৰিকত কোনো কম্পিটিশন নাই তুমি ভাল ৰিজাল্ট কৰা মানে তুমি ফাৰ্স্ট ডিভিজন তুমি লেটাৰ আৰু তুমি ডিস্টিংশন পালা গতিকে শেয়াৰ কৰিবলৈ কোনো অসুবিধা নাই তোমালোকে শেয়াৰ কৰি দিবা যাতে আনেও ভাল ৰিজাল্ট কৰিব পাৰে সো থ্যাংক ইউ